পৱন চৌধুৰীক ভাল পাইছিলোঁ, এক বছৰ ধৰি ভাল পাইছিলোঁ। সি মানে মোৰ লগত জবৰদস্তি বেয়া কাম কৰি তাৰপাছত বিয়া নাপাতে আৰু বিয়া পাতিম বুলি মোক সেনেকৈ মানে ফচালে। আৰু তাৰপিছত মই NGOত গ'লোঁ, 3 মাহত মই গম পোৱা নাছিলোঁ। তাৰপাছত তাতে 4 মাহত গম পালোঁ, NGOৰ পৰা আহিবলৈ মানে দিয়া নাছিলে। বহুত জোৰ কৰি আহিলোঁ, মায়ে লৈ আহিলে তাৰ পৰা। পৱন চৌধুৰীৰ কথাখিনি ক'লোঁ, তাৰপাছত পৱন চৌধুৰীয়ে মানি নল'লে। পৱন চৌধুৰীৰ ঘৰ ভাকাৰী পিতা বঙাইগাঁও চৌধুৰী পাৰা। থানাত ছাৰহঁতে ক'লে তোমাক বিয়া পাতিব পাৰে নাপাতিব পাৰে, সেইটো আইনী ব্যৱস্থা হ'ব, সেনেকৈ কয়। ছাৰ কিয় বিয়া নাপাতিব, সি মোক এনেকুৱা কৰিলে আৰু বিয়া নাপাতিব, এনেকৈ ক'লোঁ। তাৰপাছত কয় কি আৰু মোক মানে এডপ্ট চেণ্টাৰত থ'লে একদিনৰ কাৰণে। তাতে ক'লে তোমাৰ মানে বাচ্ছাটো এডপ্ট চেণ্টাৰতে যাব, এনেকৈ ক'লে। পৰহিয়ে ভৰ্তি হৈছিলোঁ। তাৰপাছত আজি মানে হেৰিটো এবছৰটো হ'লে, 6 মাহ। এতিয়া তাই মই শাস্তি পোৱাটো বিচাৰোঁ, তাৰ লগত যাব নিবিচাৰোঁ, মাহঁতেও নিবিচাৰে। আৰু এতিয়া মানে তাৰ লগত গ'লেও ভাল নহ'ব, ইমান বেয়া হেৰি কৰিলে। মোক এজাহাৰ মই দিছিলোঁ, দিছিলোঁ আৰু পিছতহে DNA টেষ্ট কৰে। মই ক'লোঁ ছাৰ এনেকৈতো নহ'ব, মইতো ঘৰতো মানুহৰ কথা আছে, এনেকৈ থাকিব নোৱাৰোঁ, মানুহে কি ক'ব, মানুহেতো আমাক একঘৰি কৰিব না দুদিন পিছত। ছাৰ কিবা এটা ব্যৱস্থা কৰা, নহ'লে মই নিজৰ ব্যৱস্থা নিজে ল'ম, এনেকৈ কৈছিলোঁ। ছালমাৰা গৰ্ভপাত এইটো হস্পিটেলত কৰা হয়, এইটো হ'ল বৈদামাৰী মডেল হস্পিটেল, এইটোত সদায় বৈধ গৰ্ভপাত কৰা হয়, ইয়াত কোনো অবৈধ গৰ্ভপাত কৰা নহয়। যিহেতু এইটো অথৰাইজ চেণ্টাৰ হয় আৰু মই নিজে এজন অথৰাইজ ব্যক্তি ডক্টৰ, গৰ্ভপাত অবৈধ হয় যেতিয়া আপোনাৰ এইটো হস্পিটেলৰ বাহিৰত কৰা হয়, নাইবা আন অথৰাইজ পাৰ্চন বা ডাক্তৰৰ বাহিৰে বেলেগে যদি কৰে এইটো অবৈধ বুলি কোৱা হয়। আমাৰ ইয়াততো এইটো নচলে, আমাৰতো হস্পিটেলত বৈধভাৱে কৰা হয়, উইথ প্ৰপাৰ ডকুমেণ্টেশ্যন, ৰেকৰ্ড পাতি ৰাখি পেলাই কৰা হয়, সেইটোৱে কথা।